ডিফু যাম বুলি আহিছিলোঁ, তেতিয়া ভাবিলোঁ এইটো কি হৈ আছে, ইমান মানুহ গোট খাই আছে কিয় বুলি। তেতিয়া মই তেহেঁতক বচাবলৈ মই ওলালোঁ, সেইটোৱে মোক দুখ পালে। এখেতেও একদম অৱস্থা নাইকিয়া কৰিছে, তেখেতক মই প্ৰথম মই ৰেস্কিউ কৰিলোঁ। তাৰপিছত তাৰ লগত দুই চাৰিজন আছে, ৰেস্কিউ কৰিলোঁ। এনেকুৱা কৰি পেলাই যেনে তেনে যান চান যান বচাই পেলাই আমি আহিলোঁ পুলিচ প্ৰশাসন হেৰি মদত লৈ আমি হস্পিটেললৈ গৈছোঁ। এতিয়া মই হস্পিটেলৰ পৰা আহিলোঁ। এতিয়া কি হৈছিলে ঘটনাটো? আজি এই ৰাতিপুৱা ধৰক 9:30-9:30 মই ডিফু যাম বুলি ওলাইছিলোঁ, কিন্তু আমি দেখা পাইছোঁ ইয়াতে এই টেক্সেশ্যন মানুহ সিহঁতি কাৰ্বি অট'নমাছ কাউঞ্চিলৰ পৰা তেহেঁতৰ নৰ্মেল ডিউটি হিচাপে তেওঁলোকে আহিছে চুখানজনতে। মই ডিফু যাওঁতে বাটত চবেই ইয়াত বহুতজন কেইজনমান মানুহ আছিলে, তাৰমানে প্ৰায় 700-800 জনমান মানুহ গোট খাই পেলাই একদম মাৰিম পিটিম একদম মোৰাই দে একদম কিবা দে বুলি কৈ পেলাই একদম লাঠি দাও একদম কিবা পাথৰ দি চবে মানে এটেক কৰিব বিচাৰিছে। সেই যাওঁতে মই বোলে বচাবলৈ ওলালোঁ, তাতে মোকো এটেক কৰিলে, ইয়াত চিলাই পৰিলে তিনিটা। তাৰপাছত এইকেইটা দুখ পাইছে, এইখিনিকেইটা দুখ পাইছে আৰু ৰদ পৰা মাৰিছে। মই মানে যেনে তেনে মোৰ বেলেগ উদ্দেশ্য নাই, মোৰ উদ্দেশ্য খালি মাত্ৰ এইটোৱে আছে কেৱল মই টেক্সৰ মানুহ নহয়, মই বেপাৰী হয়। মোৰ ইউনিট আছে সুখানজান ছুপাৰ মাৰ্কেটত, মই এই বিভিন্ন প্ৰডাক্টৰ মই ডিষ্ট্ৰিবিউটৰ কৰোঁ আৰু চবেই মই চিনি পাওঁ। টেক্সৰ কথা লৈছোঁ, আমি টেক্স দিয়ে আহিছোঁ আৰুতো দি যাব লাগিব, সেইটো মই জানোঁ। যে কথাটো হ'ল একো সোধ পোচ নাই, খালি মাৰিম পিটিম। আজি 4-5 দিন আগৰ পৰা মই ইংগিত পাই আছোঁ সুখানজান, এইটো গোটেই প্ৰি প্লান হৈ আছে। তাৰ মাজতে এক নম্বৰ হৈ গ'ল বিজয় সিং, তেওঁ অৰ্গেনাইজ কৰিছে আৰু তাৰ লগত আৰু 5-6 জন মানুহ আছে। তেওঁলোকৰ টেক্সেশ্যন মানুহ যেতিয়া ডিফুৰ পৰা আহে, খালি মানে মাৰি পিটি আৰু সিহঁতক হত্যা কৰিব লাগে বুলি সিহঁতৰ প্ৰি প্লান আছিলে। সেইটো গম পাই পেলাই মই আজি ডাউট হৈছোঁ। মই যাওঁতে হেৰি ডিফু যাম বুলি আহিছিলোঁ, তেতিয়া ভাবিলোঁ এইটো কি হৈ আছে, ইমান মানুহ গোট খাই আছে কিয় বুলি। তেতিয়া মই তেহেঁতক বচাবলৈ মই ওলালোঁ, সেইটোৱে মোক দুখ পালে। এখেতেও একদম অৱস্থা নাইকিয়া কৰিছে, তেখেতক মই প্ৰথম মই ৰেস্কিউ কৰিলোঁ। তাৰপিছত তাৰ লগত দুই চাৰিজন আছে, ৰেস্কিউ কৰিলোঁ। এনেকুৱা কৰি পেলাই যেনে তেনে যান বচাই পেলাই আমি আহিলোঁ পুলিচ প্ৰশাসন এই হেৰি মদত লৈ আমি হস্পিটেললৈ গৈছিলোঁ। এতিয়া মই হস্পিটেলৰ পৰা আহিলোঁ। এতিয়া কি হৈছিলে ঘটনাটো? ঘটনাটো মানে এইটো হ'ল যে এছ অথৰিটি ডাইৰেকশ্যন হা, আমাৰ ইয়াত ট্ৰেইনিং লাইচেঞ্চখন ভেলিড হয় নহয়, আমি চাবলৈ আহিছে হা, চাবলৈ আহিছে যে আমি যেতিয়া আহা এতিয়া আনি আহি পাইছে। এজন মানুহ বিজয় সিং বুলি আছিলে, সেইজন মানুহে দোকান বন্ধ কৰ বুলি স্কুটিৰ পৰা আহিছে, দোকান বন্ধ কৰ বুলি চবক অৰ্ডাৰ দিছে। মই তাক সুধিলে কি হ'ল বুলি, মোৰ গাড়ী আগত আহিলে, সি গাড়ীখন ইয়াত থ'ব নহ'লে যাব নাপাওঁ বুলি কৈছে মোক। আৰু মোবাইলখন ৰেকৰ্ডিং সি কি ভাবিছে যে, সি কৈছে যে মোবাইলটো মোক দি দিব বুলি কৈছে, মোবাইলখন কাঢ়ি ল'ব খুজিছে, মোবাইলখন ভাঙি দিলে। লাইচেঞ্চখন ভেলিড হয় নহয়, আমি চাবলৈ আহিছে হা, চাবলৈ আহিছে যে আমি যেতিয়া যেতিয়া আনি আহি পাইছে। এজন মানুহ বিজয় সিং বুলি আছিলে, সেইজন মানুহে দোকান বন্ধ কৰ বুলি স্কুটিৰ পৰা আহিছে, দোকান বন্ধ কৰ বুলি চবক অৰ্ডাৰ দিছে। মই তাক সুধিলে কি হ'ল বুলি, মোৰ গাড়ী আগত আহিলে, সি গাড়ীখন ইয়াত থ'ব নহ'লে যাব নাপাওঁ বুলি কৈছে মোক। আৰু মোবাইলখন ৰেকৰ্ডিং সি কি ভাবিছে যে, সি কৈছে যে মোবাইলটো মোক দি দিব বুলি কৈছে, মোবাইলখন কাঢ়ি ল'ব খুজিছে, মোবাইলখন ভাঙি দিলে সি। তাৰপাছত আমি অলপ শান্তিয়ে কথা পাতিম, তাক কৈছে মানাই নাই। সেইটোৱে সিহঁতৰ ইণ্টেনশ্যন কি, আমাক মাৰি পেলাব, মোক ইউনিফৰ্ম চন চব ভাঙি দিলে একদম চব। তেখেত যদি আজি নহ'লে আমি বাছাটো চান্সেছ নাই।